কবিতাৰ শিৰোনাম ৰিক্ত হৃদয়। কথা নীলাশ বৰা। ভাল লাগে মোৰ তোমাৰ নামত কবিতা কলঙত সাঁতুৰিবলৈ। ভাল লাগে তোমাৰ বাটত ভাৱনাৰ ফুল সৰাবলৈ। ভাল লাগে তোমাৰ চকুত নদীৰ ঠিকনা বিচাৰিবলৈ। নহ'লেই যেনিবা মোৰ আকাশত স্থায়ী জোনৰ জোনালী, নাথাকিলেই যেনিবা মোৰ হেতেলিত ৰাতি কোমল নিহালি। তাতে কি হ'ল? তোমাৰ ভালপোৱাৰ অলপ বৰষুণ মোলৈ সিঁচি দিলে হ'বা জানো ৰাধা কলংকিনী? তোমাৰ অলপ আদৰত সাৰ পাই যদি মোৰ অনুভূতিৰ ৰদালি, তোমাৰ অলপ মৰমত পাৰ হয় যদি মোৰ বিষমতাৰ বিয়লি, ক'বা নেকি সেয়া পাপ বুলি? কি কৰোঁ কোৱা? সুৰুঙা গজি সোমাই আহা তুমি, পুলুঙা মাৰি পলাব নোৱাৰা তাক নেওচি। জানো পৰিধি ফালি নোৱাৰা তুমি দেও কামেলি আহিব দৌৰি। আলি কেঁকুৰিত যে হাজাৰ ধুমুহাৰ কিৰিলি। এনেকৈ থাকা না নজনাকৈ কোনেও মোক, মোৰ বাবে থৈ দিয়া না অলপ মৰমৰ মদিৰা। মই আজন্ম প্ৰেমৰ প্ৰেমিক হৈ ভগাই লওঁ ৰিক্ত সিক্ত জীৱনৰ দিনলিপি। ধন্যবাদ।